নমস্কাৰ মই ৰাণা গগৈ ৰাজ্যত এতিয়া বলিয়াবান কেইবাদিনৰ নেৰানেপেৰা বৰষুণৰ ফলত ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া বানে সৃষ্টি কৰিছে তাণ্ডৱ আৰু বিহপুৰিয়াত খুৱনখিৰি খহনীয়াৰ ভয়াবহ ৰূপ এবাৰ আপোনালোকক এয়া খুৱনখিৰি দৃশ্য দেখুৱাব বিচাৰিছোঁ বাহগুৰাত খহনীয়া জাগল মথাউৰিটো জাহগল এবছৰৰ পূৰ্বে নিৰ্মাণ হোৱা এই মথাউৰিটো কাণ সাৰ নাই এই ক্ষেত্ৰত জলসম্পদ বিভাগৰ আৰু এই ক্ষেত্ৰত নিৰ্বিকাৰ বিধায়ক আমি আপোনালোকক দৃশ্য দেখুৱাইছোঁ এয়া হৈছে খুৱনখিৰিৰ ভয়াবহ বানৰ দৃশ্য আপোনালোকক দেখুৱাইছোঁ মথাউৰি ভাগি এনেধৰণে এতিয়া বহু লোক এতিয়া গৃহহীন হ'বলগা হৈছে বিহপুৰীয়া খুৱনখিৰিৰ ভয়াবহ খহনীয়া ৰূপে আপোনালোকক দেখুৱাইছোঁ বাঁহগৰাত খহনীয়া জাহগল মথাউৰি আৰু যাৰ ফলত কেইবাখনো গাঁও জলমগ্ন হৈ পৰিছে জাহগল এবছৰৰ পূৰ্বে নিৰ্মাণ হোৱা মথাউৰিটো কাণ সাৰ নাই জলসম্পদ বিভাগৰ নিৰ্বিকাৰ বিধায়ক যি হাহাকাৰ বৰ্তমান এই জনতাই আজিয়েই নহয় সতবাৰ এনেধৰণৰ মিডিয়া যোগে অসমৰ মিনিষ্টাৰ অসম চৰকাৰৰ পৰ্যন্ত আমি যিমানবিলাক মানে কাপোৰ পাতি কৰি আবেদন নিবেদন কৰিছোঁ যে এইখন মথাউৰি নিৰ্মাণ কৰিছে হয় হ'লেও সেইখন মথাউৰি প্ৰযুক্তিৰ দ্বাৰা নিৰ্মাণ কৰা নহয় আৰু প্ৰজেক্ট লৈ পেলাই নিৰ্মাণ কৰা নহয় গতিকে ৰাইজক এনে বোৱা বাঢ়িবলৈকে যি বৰ্তমান এনেধৰণৰ বান ৰক্ষাৰ কাৰণে যিবিলাক ন্যূনতম কাম কৰি আছে সেইখিনি দ্বাৰা আমি এই ৰাইজসকলে অঞ্চলবাসী ৰাইজে জীয়াই থাকিব বুলি আশা কৰিব নোৱাৰি সমান্তৰালকৈ কামপুৰতো একেই পৰিৱেশ কামপুৰত কপিলী নৈৰ ভয়ংকৰ ৰূপ দেখিবলৈ পোৱা গৈছে বিপদ সীমাৰ ওপৰেৰে বৈছে কপিলীৰ জলপৃষ্ঠ পতিয়া পামত বাঢ়নী পানীয়ে ভাঙিলে মথাউৰি আমি আপোনালোকক দেখুৱাইছোঁ এয়া পতিয়া পামৰ যি বাঢ়নী পানী সেই বাঢ়নী পানী তেনেধৰণে এতিয়া বুৰ গৈছে কেইবাখনো গাঁও জলমগ্ন হৈ পৰিছে বিপদ সীমাৰ ওপৰেৰে বৈছে এতিয়া কপিলীৰ জলপৃষ্ঠ নিশা বস্তাৰে মথাউৰি ৰখাৰ চেষ্টা চলাইছে ৰাইজে উপায়হীন হৈ পৰিছে ৰাইজ কাৰণ ভয়াবহ বান আৰু এই এনেধৰণে এতিয়া প্ৰতি বছৰে বানৰ সৃষ্টি হয় আৰু যাৰ ফলত এতিয়া গৃহহীন হ'ব লগা হৈছে পানীয়ে বুৰাই লৈ গৈছে এইসকল লোকক কামপুৰত কপিলী নৈৰ এই ভয়ংকৰ ৰূপ দেখিবলৈ পোৱা গৈছে জলপৃষ্ঠ এনেধৰণে এতিয়া বিপদ সীমাৰ ওপৰেৰে বৰবলৈ ধৰিছে পতিয়া পামত বাঢ়নী পানীয়ে মথাউৰি ভাঙি নিয়াৰ ফলত এনেদৰে এতিয়া বাঢ়নী পানীৰ তাণ্ডৱ নিশা বস্তাৰে মথাউৰি ৰক্ষাৰ চেষ্টা চলাইছে ৰাইজে বানে ভাবুকি কঢ়িয়াই আনিছে এতিয়া চাংচকী মথাউৰিটোলৈও কিমান মানুহ এতিয়া পানীৰ তলত আছে এনেই আমাৰ চাংচুকী গাঁওখনৰ 400 ফেমিলি এতিয়া পানীৰ তলত এইটো কপিলী মথাউৰি বাগৰিছে আৰু বিশেষকৈ ক্ষতি কৰিলে তাৰমানে আমাৰ ৰিজাৰ্ভৰ যিটো মানে বালি মহল মথাউৰি গতি কাটি পেলাই তাৰমানে বালি মহলৰ ট্ৰাক অহা যোৱা কৰিবলৈ যিটো ৰাস্তা বনাই লৈছিলে সেই বাগৰিয়ে প্ৰথম বিঘিনটো হ'ল আনহাতে কপিলী নৈৰ বানৰ কবলত এতিয়া যমুনামুখ বাঢ়নী পানীয়ে ভাবুকি কঢ়িয়াই আনিছে মথাউৰিটোলৈ যমুনামুখত মথাউৰি ছিঙি নিয়াৰ উপক্ৰম ঘটিছে প্ৰশাসনে মাটিৰ বস্তাৰে মথাউৰি ৰখাৰ চেষ্টা চলাইছে আমি দেখুৱাইছোঁ আপোনালোকক এয়া যিহেতু ৰাজ্যত নেৰানেপেৰা বৰষুণ আৰু বৰষুণৰ ফলত এতিয়া বিভিন্ন প্ৰান্তত এতিয়া বাঢ়নী পানী এফালে কৰোণা আতংক তাৰ মাজতে আকৌ বাঢ়নী পানী আৰু কপিলী নৈৰ বানৰ কবলত এতিয়া যমুনামুখ বাঢ়নী পানীয়ে ভাবুকি কঢ়িয়াই আনিছে তেওঁ মথাউৰিটোলৈ যমুনামুখত মথাউৰি ছিগি নিয়াৰ উপক্ৰম আৰু যাৰ বাবে এতিয়া প্ৰশাসনে মাটিৰ বস্তাৰে মথাউৰি ৰখাৰ চেষ্টা চলাইছে আমিতো মথাউৰিটোৰ কামটো আৰম্ভ কৰোঁতে লকডাউন হৈছিল লকডাউনৰ কিছুদিন ৰখিবলগা হ'ল আকৌ পুনৰ কামটো আৰম্ভ কৰোঁতেই এতিয়া আকৌ যথেষ্ট বৰষুণ হ'ল বানপানী হ'ল পানী হঠাৎ বেছিকৈ পানী বাঢ়ি গ'ল বাঢ়ি যোৱাৰ কাৰণে কালি ছিটুৱেশ্যনটো খুব বেয়া হৈ গৈছিলে কালি ৰাতিও ইয়াত কাম কৰা হৈছে আৰু আজি এতিয়া মই ৰাতিপুৱা ভাগতে আহি পেলাই দেখিলোঁ যে ইয়াত এটা বাউণ্ডাৰী ৱাল আছে তো এতিয়া বাহিৰ ফালে যথেষ্টখিনি পানী ইয়াত যদি আমি এতিয়া মাটি দিও লাভ নাই তো আমি আমাৰ টেকনিকেল এক্সপাৰ্ট আছে তেওঁ ক'লে যে যদি বাউণ্ডাৰী ৱালটো আমি বচাই ৰাখিব পাৰোঁ তেতিয়াহ'লে এইটো ৰখি যাব যদি জাগিৰোডতো বলিয়াবানৰ সংখাৰী ৰূপ দেখিবলৈ পোৱা গৈছে জাগিৰোডৰ বিভিন্ন ঠাইত এতিয়া বলিয়াবানৰ সংখাৰী ৰূপ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে আমি এবাৰ আপোনালোকক জাগিৰোডৰ দৃশ্য দেখুৱাইছোঁ জাগিৰোডত এনেধৰণে এতিয়া বানে লৈছে এতিয়া সংখাৰী ৰূপ মায়ং ৰাজচক্ৰৰ অন্তৰ্গত কেইবাখনো গাঁও এতিয়া বুৰ গৈছে হাজাৰ হাজাৰ বিঘা বড়ো ধানৰ খেতি এতিয়া পানীত নষ্ট হৈছে কৃষকৰ সোণগুটি চপোৱাৰ সপোনক এতিয়া তছনছ কৰি তুলিছে আৰু ফেনে ফুটুকাৰে বাঢ়ি আহিছে এতিয়া এই বাঢ়নী পানী ব্ৰহ্মপুত্ৰত এতিয়া জলপৃষ্ঠ বৃদ্ধি পোৱাৰ ফলত ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া বানৰ তাণ্ডৱ
বর্তমান যে পরিস্থিতি হয়েছে একেবারে অবর্ণনীয় পরিস্থিতি হয়েছে। আমি যাকালি যে পরিস্থিতি দেখেছিল ভাবিছিল যে পানি আর নহব, কিন্তু রাতির ভিতর এনেকা একটা পরিস্থিতি হয়েছে যে কোনেও একেবারে মানে কাটিব পরা নাই, আর যখন যাকালি অল্প কাটিছিলে পানির প্রকোপ দেখি, কিন্তু তারপিছতো সেই দানখিনি সামরিব পরা নাই, একেবারে পানি উঠাই লয়ে গল। আর এতিয়া বর্তমান কৃষকর মাজত এক হাহাকারের সৃষ্টি হয়েছে। এইবার আপনার দেখাব বিচারিছো মুখ্যমন্ত্রী গৃহ চহর সাবুয়ার দৃশ্য। মুখ্যমন্ত্রী গৃহ চহর সাবুয়াতেও এতিয়া বানর তাণ্ডব, রাজ্যের অন্য প্রান্তর কথা বাদে কিন্তু মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালের গৃহ পঞ্চায়েত বিন্ধাকটা পঞ্চায়েতের কেবাখনো গাঁও এতিয়া জলমগ্ন হয়ে পড়েছে, চপরা চপরে খহিছে গড়া খহনিয়া, আর ভয়ঙ্কর বিপদ মাতিছে এতিয়া ব্রহ্মপুত্রর জলপৃষ্ঠয়। ব্রহ্মপুত্রর বুকুত এখন প্রাথমিক বিদ্যালয়ের গৃহ চপরা চপরে খহিবলৈ ধরেছে, মিরিগাঁও প্রাথমিক বিদ্যালয়ের গৃহ ব্রহ্মপুত্রর বুকুত জাহ গৈছে, কেবা বিঘা মাটি এতিয়া ভয়ঙ্কর ব্রহ্মপুত্রর বুকুত এতিয়া জাহ যাবলৈ ধরেছে। এই দৃশ্য হয়েছে মুখ্যমন্ত্রী গৃহ চহর সাবুয়ার বিন্ধাকটা পঞ্চায়েতের, কেবাখনো গাঁও জলমগ্ন হয়ে পড়েছে, রাজ্যের বিভিন্ন প্রান্তত এতিয়া বানর তাণ্ডব। আমি আপনাদের দেখাইছো ইয়া মুখ্যমন্ত্রী গৃহ চহর সাবুয়ার বিন্ধাকটা পঞ্চায়েতের কেবাখনো গাঁও জলমগ্ন হয়ে পড়ার দৃশ্য। বানপানীত আমার আজি চালো যে মানে 20-25টা ঘর মানে গড়াকোণত গেছে, কেটামান মানে ভাঙি আনিছে। আর আমার ইয়াতে মানে স্কুল আছে অঙ্গনবাড়ি এখন, আর মিরিগাঁও প্রাথমিক বিদ্যালয় এখন, এখন মানে 62-তে মানে বনাইছিল স্কুল, এইখান আজি ডিব্রু ব্রহ্মপুত্র মানে কবলত গেছে। আর এই মই উপরত আমার স্থানীয় মাননীয় বিধায়কর লগত, আমার পঞ্চায়েতের সভাপতি লগত, আর মন্ডল প্রেসিডেন্টের লগত যোগাযোগ করেছো, তেওঁলোকে আহি আছে আর চাইছে। বর্তমানে আমার যে খেতিয়ক আছে, খেতিয়কবিলাক যিমান খেতি আছে সব গড়া গহনিয়াতে বিধ্বস্ত হয়েছে।